Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে জলকীয়াৰ পকৰি। আৰু এই জলকীয়াৰ পকৰি কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই জলকীয়া লৈছো, জলকীয়া ডাঙৰ ডাঙৰ চাই লৈছো। প্ৰায় মই আপোনাৰ 5টা মান লৈছো আৰু কেঁচা পিয়াজ এটা লৈছো। কেঁচা পিয়াজটো মই মিহিকে কুটি লৈছো আৰু কেঁচা জলকীয়া লৈছো। কেঁচা জলকীয়াখিনিও কুটি লৈছো আৰু এয়া ধনিয়া পাত আৰু এই ধনিয়া পাতখিনিও মই মিহিকে এনেকে কুটি লৈছো। এতিয়া মই এই জলকীয়াখিনি মাজেৰে ফালি দিম। মই দেখুৱাই দিছো কেনেকে। ইয়াৰ পৰা আপোনালোকে এনেকে ধৰিব আৰু এয়া এইটো হিচাপত ফালি ল'ব। আৰু চাব যে ভিতৰত যদি গুটি সৰকে আছে তেতিয়ালে গুটিখিনি উলিয়াই পেলাব। গুটিখিনি উলিয়াবলৈ একেবাৰে সহজ। আপোনালোকে চাকুখন এনেকে ভিতৰত লগাই দিব আৰু এই যেডাল ভিতৰত ঠাৰি এডাল আছে এই ঠাৰিডাল কাটিবলৈ চেষ্টা কৰিব। এয়া চাওক এনেকে ধুনীয়াকৈ ওলাই আহিব। এয়া এনেকৈ গোটেই মই জলকীয়াখিনি কাটি ল'ম আৰু ইয়াৰ পিছত মই এটা বেটাৰ বনাম, যিটো বেটাৰ মই এই জলকীয়াৰ ভিতৰত সুমুৱাই দিম। মই আলু বইল কৰি লৈছিলোঁ 5-6টা মান আৰু আলুখিনি মই এতিয়া পিটিকি লৈছোঁ আৰু ইয়াত লৈছোঁ মই বেচন আৰু ইয়াত দিম এতিয়া মই টেষ্ট অনুসৰি নিমখ, হালধি পাউডাৰ আৰু এয়া শুকান জলকীয়া পাউডাৰ। এতিয়া মই এই বেচনৰ বেটাৰখিনি বনাই ল'ম। এয়া এতিয়া তেল গৰম হৈ গৈছে। ইয়াত দিম মই এতিয়া গোটা জিৰা আৰু ইয়াত দিম মই এতিয়া কেঁচা পিয়াজ আৰু কেঁচা জলকীয়াখিনি। এইখিনি এতিয়া মই অকণমান ভাজি ল'ম। এয়া আধা চামুচ নিমখ, আধা চামুচ হালধি পাউডাৰ আৰু এয়া আধা চামুচ শুকান জলকীয়া পাউডাৰ। এইখিনি ভালকৈ মিক্স কৰি ল'ম। মোৰ এতিয়া অকণমান ভজাৰ নিচিনা হৈ গৈছেগৈ আৰু মই আলু যিখিনি পিটিকি থৈছিলোঁ এইখিনি এতিয়া ইয়াত এড কৰি দিম আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। এয়া এতিয়া গৰম মছলা দিছোঁ মই আধা চামুচ আৰু এয়া চাম্বৰ মছলাও দিছোঁ আধা চামুচ। এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি লৈছোঁ। এতিয়া মোৰ আলু মছলাখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই কাঁহী এখনত উলিয়াই ল'ম। এইখিনি মই অকণমান ঠাণ্ডা কৰি ল'ম। এই বেটাৰখিনিত মই এতিয়া অকণমান চ'ডা মিলাই দিম আৰু এইখিনি এতিয়া ভালকৈ মিক্স কৰি দিম। এইফালে মই কেৰাহী গৰম হ'বলৈ দিছোঁ আৰু কেৰাহীত এতিয়া দিম মই তেল। গৰম হৈ গ'ল আৰু কেৰাহীত দিছোঁ এতিয়া মই তেল। আলু বেটাৰ আছে, এই আলু বেটাৰখিনিৰ ওপৰত মই এতিয়া অকণমান ধনিয়া পাত এড কৰি দিছোঁ আৰু এইখিনি অকণমান ভালকৈ মিক্স কৰি লওঁ। জলকীয়াখিনি যিখিনি মই আপোনাৰ এনেকৈ ফালি থৈ দিছিলোঁ এয়া এনেকৈ, ইয়াৰ ভিতৰত মই এই আলু মছলাখিনি দি দিম। জলকীয়াৰ ভিতৰত মোৰ এই আলুৰ বেটাৰখিনি ভৰাই হৈ গ'ল আৰু এতিয়া মই বেচনত ড্ৰিপ কৰি ভাজি ল'ম। এয়া এতিয়া মই জলকীয়াটো এই বেচনত ড্ৰিপ কৰি ল'ম। এয়া তেল গৰম হৈ গৈছে আৰু এয়া ড্ৰিপ কৰা যিটো জলকীয়া মই ড্ৰিপ কৰিছিলোঁ এই জলকীয়াটো মই এতিয়া গৰম তেলত দি দিম। মোৰ জলকীয়াৰ পকৰি ৰেডি হৈ গ'ল আৰু এতিয়া মই চাৰ্ভিং প্লেটত মই এতিয়া চাৰ্ভ কৰি দেখুৱাম। হৈ গ'ল পকৰি আৰু মই চাৰ্ভিং প্লেটত চাৰ্ভ কৰি দেখুৱাইছোঁ।